ইউটিউবত চাই কেনে মই এইটো ভিডিঅ' বনাইছোঁ আৰু আপোনালোকে কোনোবাই বনাইছিল যদি মোক জনাবচোন বন্ধু বান্ধৱীসকল। আৰু ভিডিঅ'টো কি বনালোঁ আহকচোন অকণমান চাই লওঁ মোৰ ভিডিঅ'টো। আৰু এয়া হৈছে জবা ফুল। জবা ফুলকেইটা মোৰ গছৰে ফুল আৰু মই লৈ আহিলোঁ আৰু সৰু এটা পাত্ৰত পানী দি কিনে বহুৱাই দিছোঁ আৰু ফুলখিনি ভালকৈ উতলিবলৈ দিছোঁ। দেখিছেনে বন্ধু বান্ধৱীসকল কিমান ধুনীয়া ৰংটো হৈছে। আৰু ইয়াতে কিন্তু পানী মই একদম কম দিছোঁ। ইয়াতে অলপমান বেছি দেখা গৈছে কিন্তু পানীখিনি আচলতে একদম কম। আৰু পানীখিনি কমি যোৱাৰ পিছত মই এনেকৈ চেকনি এখনৰ সহায়ত মই ৰসখিনি উলিয়াই লৈছোঁ। আৰু এয়া দেখিছে কিমান ধুনীয়া ৰংটো হৈছে। ইয়াতে মই 3টা বস্তু ব্যৱহাৰ কৰিম। এয়া হৈছে বাও কোম্পানীৰ এল'ভেৰা জেল আৰু আপোনালোকৰ যিটো এল'ভেৰা জেলে থাকে সেইটোৱে দি দিলে হ'ব। মোৰ এইটোৱে আছিল, মই এইটোৱে দি দিছোঁ। মই দি দিছোঁ 2 চামুচ আৰু লগতে এয়া নাৰিকলৰ তেল 3 চামুচ। আৰু যদি বেছি অকণমান পাতল লাগে অকণমান এল'ভেৰা জেল মই পিছত দি দিম। আৰু এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি আছোঁ আৰু অকণমান মই এল'ভেৰা জেল পিছত দি দিছোঁ। আৰু এয়া দেখিছেনে কিমান ধুনীয়া গ্ৰেভি হৈছে। আৰু এতিয়া ইয়াতে দি দিম মই আন এটা বস্তু। আৰু এয়া হৈছে ভিটামিন ই, যিটো ইভিয়ন বুলি কয়। ইয়াৰে দি দিম মই 2টা। এইটো কাটি লৈছোঁ আৰু ভিতৰৰ পৰা জেলখিনি উলিয়াই ইয়াতে দি দিম। এতিয়া আন এটা আছে সেইটো দি আছোঁ। 2টা দি দিলোঁ। আৰু ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু দেখিছেনে কিমান ধুনীয়া হৈছে বস্তুটো। আৰু আপোনালোক সকলোৱে জানে নহয়নে, নাৰিকল তেল, এল'ভেৰা জেল এইবোৰ বস্তু আমাৰ ঠাণ্ডাৰ দিনৰ কাৰণে বহুত ভাল। লগতে জবা ফুলটো আমাৰ চুলিৰ কাৰণেও ভাল, স্কিনৰ কাৰণে এইটো বহুত ভাল জবা ফুলটো। আৰু মই অকণমান হাতত লগাই দেখুৱাই দিছোঁ। যদিও মোৰ হাতখন ক'লা কিন্তু তথাপি অকণমান ট্ৰাই কৰিলোঁ আপোনালোকৰ আগত হাতখন উলিয়াবলৈ সাহস কৰিছোঁ। এয়া অকণমান ৰিজাল্টটো ভাল হয় বুলি আশা ৰাখিছোঁ আৰু মনত। দেখিছেনে কিমান ধুনীয়া বন্ধু বান্ধৱীসকল। আপোনালোকে বস্তুটো যদি আগতে কোনোবাই বনাইছিলে তেতিয়াহ'লে মোক অকণমান কমেণ্ট কৰি জনাবচোন। আৰু মই বনা এই ভিডিঅ'টো দেখি আপোনালোকে কেনেকুৱা পালে সেইটোও জনাব লগতে। আৰু আপোনালোকে অকণমান লাইক কৰিব, কমেণ্ট কৰিব, লগতে পাৰিলে অকণমান শ্বেয়াৰো কৰিব। আৰু ভিডিঅ'টো দেখি কেনেকুৱা পালে জনাবচোন। প্ৰথম বনাইছোঁ আৰু লগতে ইউটিউবত দেখি বনাইছোঁ। সকলোৱে ভালে থকা